ছিলে সব আৰু উটি গ'ল, সব পুখুৰী ডুবি গ'ল অলৰেডি। ৰাতিপুৱাৰ পৰা মনটো ভাল নহয়, একদম মানে ভাবিব নোৱাৰা। এয়া ঘৰৰ পিছপিনে এইবিলাক গোটেই আমাৰ যিখন বাৰী আমি গুৰে ব্যৱহাৰ কৰোঁ, কাৰণ এইটো নহ'লে শুব নোৱাৰোঁ। আৰু এইটো হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। আজি কিনো ক'ম, বতৰৰ অৱস্থা এই সকলো দেখিছেই। গোটেই অসমখন মানে গুৱাহাটীটো ক'বই নালাগে, নামনি অসমৰ যিমানবিলাক জেগা আছে প্ৰায় ভাগতে বানপানী। আৰু মই য'ত আছোঁ, মোৰ ঘৰত যদিও ঘৰৰ ভিতৰত বানপানী সোমোৱা নাই, কিন্তু ঘৰৰ পৰা ওলাই গ'লে গলিয়ে গলিয়ে পানী আৰম্ভ হৈছে। প্ৰায় টাউনখনতো প্ৰায় ভাগে পানী বুলি গম পাইছোঁ, যদিও মই ওলাই যোৱা নাই। আৰু এইপিনে মোৰ মাৰ ঘৰৰ পিনে গোটেই চোতাললৈকে পানী আহিছে। আমি সৰুৰ পৰা এতিয়ালৈকে চোতাললৈকে পানী হোৱা দেখাই নাছিলোঁ, আৰু সেইকাৰণে বেয়াও লাগিছে অকণমান, কাৰণ গছ গছনিৰ পৰা আদি কৰি জীৱ জন্তু, মানুহ সকলোৰে সমস্যা হৈছে বানপানীৰ কাৰণে। থকা খোৱাৰ প্ৰব্লেম হৈছে। আৰু আমাৰ যিহেতু ডাঙৰ ডাঙৰ ফিচাৰীকেইটাও আছিলে, আপোনালোকক দেখুৱাইছিলোঁ মই ভিডিঅ'ত। আমাৰ মাছ পুখুৰীত মাছ থাকেই, আৰু এইবাৰো আছিলে, আৰু যিমান আছিলে চব আৰু উটি গ'ল, চব পুখুৰী ডুবি গ'ল অলৰেডি। ৰাতিপুৱাৰ পৰা মনটো ভাল নহয় সেইকাৰণে। আৰু আমাৰ অতিমাত্ৰা মোৰ য'ত স্কুল আছে সেইটো এৰিয়াটো বহুত বেছি বানপানী হোৱাৰ কাৰণে স্কুলো বন্ধ দিছে আমাক যোৱাকালিৰ পৰাই 18 তাৰিখলৈকে। গতিকে স্কুলো যোৱা নাই, আৰু ঘৰতো আছোঁ যদিও মনটো কিবা উগুল থুগুল লাগি আছে। গোটেই নিউজ চাবই নোৱাৰি, চাৰিওদিশে পানী পানী পানী। গতিকে অতি সোনকালে যাতে এইবিলাক ভাল হৈ যাওক, আৰু তাকেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। সেয়াই আৰু আজি মই ঘৰত আছোঁ, যোৱাকালিও ঘৰতে আছিলোঁ। বৰষুণ চৰষুণ দি থাকিলে একো কৰিব মন নাযায়, খালি শুই থাকিব মন যায়। যোৱাকালি দিনটো ৰেষ্ট ল'লোঁ মই, কিন্তু আজি ভাবিছোঁ আজি নুশুওঁ, আজি মই অকণমান নিজৰ ভাগৰ কাম কৰিম। যদিও বহি থাকিব নোৱাৰোঁ, অকণমান কাম হাতত ল'ম বুলি ভাবিছোঁ। তাকে ভাবিলোঁ আপোনালোককো শ্বেয়াৰ কৰোঁ মই কি কৰোঁ দিনটোত। গতিকে এই ভিডিঅ'টো চাই থাকিব। ৰাতিপুৱা উঠিয়ে মোৰ খোৱা লোৱা কাৰ্যসূচী আৰম্ভ হৈ যায়, আৰু তাৰ কাৰণে যদিও এইটো এনচিঅ'ৰৰ পেকেটত বটলত আছে, কিন্তু এয়া এনচিঅ'ৰ নহয়, এয়া মাদাৰ্ছ প্লাছ হয়, হৰলিক্স। আৰু ইয়াৰে চামুচ, আৰু মই ইপিনে আছে প্ৰ'টিন পাউডাৰ, যিটো ডক্টৰে দিছে। এয়াও মই লগতে মিলাই মেলি খাওঁ, দুটা হৰলিক্স আৰু প্ৰ'টিন পাউডাৰ মিলাই খাওঁ। লগতে অলপ মিঠাও লাগে মোক, সেইকাৰণে অকণমান চেনিও দি লওঁ, আৰু কেইচিকুটমান কেশৰ দি লওঁ, কাৰণ এইটো দিলে টেষ্টটো ধুনীয়া আহে। আৰু তাৰপিছত গাখীৰ লওঁ মই। গাখীৰ মই ৰাতিপুৱাৰ ভাগত বহুত বেছি গাখীৰ নাখাওঁ, গধূলি খাওঁ, কাৰণ গাখীৰটো বেছিকৈ খাই দিলে মই পিছৰ বস্তুখিনি ভালকৈ খাব নোৱাৰোঁ। আৰু এই কাপটো মোক গিফ্ট দিছে বৌয়ে। বৌ মানে অকল মোকে নহয়, আকৌ দিছে 2টা কাপ, আৰু বহুত মৰম লাগিছে কাপটো। আৰু এই বিস্কুটটো খাইছেনে আপোনালোকে? মোৰ কিন্তু খুব ভাল লাগে। গুড ডে'ৰ নতুন এটা ফ্লেভাৰৰ বিস্কুট হয়। এই ভিডিঅ' ক্লিপ দুটা মোৰ মাৰ ঘৰৰ হয়, য'ত বানপানী হৈছে, আৰু মোক ভাইটিয়ে এনেকৈ ভিডিঅ' কৰি পঠিয়াইছিলে। ভাবিলোঁ আপোনালোকক অলপ দেখুৱাই দিওঁ কেনেকুৱা পৰিস্থিতি হৈছে, চাওক এবাৰ। আৰু আমাৰ ঘৰত চোতালত কেতিয়াও পানী হোৱা নাছিলে, এইবাৰ প্ৰথম চোতালত পানী উঠা দেখিছোঁ। আৰু সেইটো সঁচাকৈ একদম মানে ভাবিব নোৱাৰা। এয়া ঘৰৰ পিছপিনে এইবিলাক গোটেই আমাৰ যিখন বাৰী আছিলে গোটেই ডুবি গৈছে। আৰু এই পুখুৰী ৰাস্তা কাষত এইটো পুখুৰী দুটা, সেই দুটাও গোটেই ডুবি গৈছে, আৰু গোটেই এনেকৈ পানী ঘৰৰ পিছেদি ধাৰ লৈছে এইপিনে। আৰু এইপিনে এয়া চোতালত পানী হৈছে, প্ৰথমবাৰৰ কাৰণে চোতালত পানী দেখিলোঁ মই। আগতে কেতিয়াও নোহোৱা কাম এটা হৈ গৈছে এইবাৰ। কেনেকুৱা আচৰিত ঘটনা হৈ গৈছে। এইপিনে গোটেই ৰাস্তা ডুবি গৈছে চব। এই আৰু বানপানীৰ বিভীষিকা এইবাৰ প্ৰথমবাৰ ইমান বেছি বানপানী হোৱা দেখিলোঁ। আৰু বৰষুণটো এতিয়ালৈকে এৰাই নাই, 20 তাৰিখলৈকে কণ্টিনিউৱাছলি দিয়ে থাকিব বুলি কৈছে। আশা কৰোঁ সোনকালে বতৰ ভাল হওক। আজি এটা স্পেচিয়েল বস্তু বনাবলৈ গৈ আছোঁ, মানে মই নহয়, মাও বনাব, মই বাছ ভিডিঅ' কৰিম, আৰু লগতে শিকিমো কেনেকৈ বনায়, কাৰণ মই এইটো বস্তু প্ৰায় বনোৱাই নাই বুলি ক'ব পাৰি। গতিকে দেখুৱাম কি বনাওঁ। আৰু আজি আমি এয়া ব্লেক ৰাইচৰ পায়স খাম, ক'লা চাউলৰ পায়স। এইটো খুব টেষ্টি হয়, খুব ভাল লাগে খাই। আৰু পায়সৰ কাৰণে এইপিনে গাখীৰ বহাই দিছোঁ, আৰু গাখীৰখিনি গৰম হোৱাৰ পিছত এইখিনি তাতে বহাই দিম। মই পায়স ক'ব গ'লে বনাই পোৱা নাই বুলি ক'ব লাগিব। আজি চামো কেনেকৈ বনায়, আৰু অকণমান নিজেও ট্ৰাই কৰিম। গাখীৰখিনি ইমানেই ডাঠ হৈ আছিলে, মানে গাখীৰৰ সৰেদি ভৰ্তি হৈ আছিলে। মায়ে সৰবিলাক একদম মিক্স আপ কৰি আকৌ তাতে দি দিছে, বহুত ডাঠ হৈছে। তাৰপিছত এইখিনি দি দিলে চাউলখিনি, তাৰপিছত আৰু লৰাই থাকিলেই হ'ল। চাউলখিনি যেতিয়ালৈকে সিজি নাযায়, তাৰ মাজতে কিবা কিবি মাজতে দিবও লাগিব।
এইখিনি হৈ থকাৰ মাজতে কাজু কিচমিচ আৰু তেজপাত দি দিছে মায়ে তাৰপিছত আকৌ লৰাই আছে আৰু এইপিনে চাওক কালাৰ চেঞ্জ হৈছে ধুনীয়া এটা গুলপীয়া ৰং এটা উঠিছে তাৰ মাজতে চাওক এয়া হৈছে ৱালনাট তেওঁ অৰ্ডাৰ কৰি আনিছে অসমীয়াত জানো কি বুলি কয় নাজানো আপোনালোকে কমেণ্ট কৰি জনাবচোন প্ৰেগনেঞ্চিত হেনো ভাল সেইকাৰণে খাবলগীয়া হৈছে কিন্তু মই খাই ইমান এটা ভাল নাপাওঁ বস্তুটো আৰু এইপিনে প্ৰায় চাউলখিনি সিজিছেই এতিয়া মিঠা দিম ইয়াতে মিঠা আমি পায়সত বেছিভাগ আমি গুড়েই ব্যৱহাৰ কৰোঁ কাৰণ চেনিটো ইমান এটা ভাল নহয় সেইকাৰণে গুড় ব্যৱহাৰ কৰোঁ আৰু জোখমতে গুড় দিছোঁ ইয়াতে মিঠাটো আহিবৰ কাৰণে ইয়াৰ পিছত গুড়খিনি ভালদৰে মিলাই দিছোঁ আৰু তাৰপিছত গাখীৰখিনি অকণমান শুকাই যাবলৈ ৰখিছোঁ তাৰপিছত এইটো আৰু ৰেডি হৈ গৈছে খাবৰ কাৰণে এয়া চাওক ধুনীয়া কালাৰ আহিছে আৰু গোট খাই গৈছে এতিয়া আৰু গেছ বন্ধ কৰিব পৰা হৈ গৈছে আৰু এইখিনিতেই গেছটো বন্ধ কৰি দিম আৰু এয়া খাবৰ কাৰণে একদম ৰেডি কলা চাউলৰ পায়স খাবলৈ মই বহুত ভাল পাওঁ আৰু আপোনালোকে খাইছে নাই জনাব যদি খোৱা নাই এবাৰ খাই চাব বহুত টেষ্টি হয় আৰু দুপৰীয়া মোৰ ভাগৰ কিছুমান কাম থাকে সেইবিলাক মই উলিয়াই লওঁ সময় পালে আৰু আজি ভাবিছোঁ নুশুও বুলি সেইকাৰণে মই এইখিনি উলিয়াই লৈছোঁ আৰু একেলেঠাৰে বহিয়ে থাকিব নোৱাৰোঁ সেইকাৰণে যিমানখিনি টাইম পাৰোঁ অকণমান সময় কঁকালৰ বিষ অতিমাত্ৰা নোহোৱালৈকে বহোঁ আৰু পিছপিনে গাৰু দি লওঁ এনেকৈ অকণমান আউজি কামবিলাক কৰোঁ আৰু যেতিয়া একদম নোৱাৰা হৈ যাওঁ তেতিয়া আৰু বাদ দিওঁ আৰু মই এযোৰ চাদৰ মেখেলা বনাই আছোঁ তাতেই মই ফুলখিনি উঠাই আছোঁ কাঠ পেঞ্চিলৰ সৈতে আৰু এইখিনি হোৱাৰ পিছতে মই কালাৰ কৰি আপোনালোকৰ মাজলৈ লৈ আহিম এটা ভিডিঅ' ধুনীয়া এনেকৈ লওঁ মই এনেকৈ লৈ মেলি অলপমান কঁকালখন বিষালে কিমানো টাইম বহিলোঁ কিন্তু নোৱাৰি বহি থাকিব আৰু সেইকাৰণে মই লগত এইবিলাক ৰাখি থৈ দিওঁ এইটো মানে মেণ্ডেটৰী ৰাতি মই খোৱাৰ মই এইটো লাগিবই এইটো নহ'লে শুব নোৱাৰোঁ আৰু এইটো এন্থোপ্লাছটো এই দুটা বস্তু নহ'লে কিবা টোপনি নাহে মোৰ ৰাতি কাপোৰযোৰো মোৰ বনাই আছোঁ আৰু এইখন মেখেলাখন চাদৰখন মোৰ উঠাই হৈ গৈছে কাপোৰযোৰ আঁকি আছোঁ মানে বিৰাট ধুনীয়া এটা ফুল আঁকি আছোঁ আৰু ফুলটো আপোনালোকক দেখুৱাম আৰু ফুলটো মই বেছিভাগ এম্ব্ৰইডাৰীত দেখিছোঁ এম্ব্ৰইডাৰীত বিৰাট ধুনীয়া লাগে কিন্তু মোৰ এম্ব্ৰইডাৰী কৰাৰ সময়ে নাথাকে আপোনালোকে জানে সময় নাথাকে আৰু থাকিলেও মোৰ বহি থকাৰ ধৈৰ্য নাই গতিকে বিৰাট ডাঙৰ প্ৰজেক্ট এটা মই ল'বলৈ মোৰ ভয় লাগে সেইকাৰণে মই চাদৰ মেখেলাবিলাকত ফেব্ৰিক কৰিয়ে ভাল পাওঁ ফেব্ৰিকটো সোনকালে হৈ যায় আৰু বেছি সময় নালাগে মাজে মাজে বহি হ'লেও হৈ যায় কিন্তু এম্ব্ৰইডাৰী কৰিব লাগিলে হাতত বহুত টাইম লাগে যেন মই পাওঁ কাৰণ ইমান ডাঙৰ কাম এটা ল'বৰ কাৰণে যিহেতু স্কুলখন নাথাকিলেও বেলেগ কথা আছিলে দিনটো সময় পালোহেঁতেন কিন্তু স্কুলৰ পৰা আহি মই একদমেই এইবিলাক কৰিব মন নাথাকে মাজে মাজে যেতিয়া বন্ধ পাওঁ বা তেতিয়াহে মই বহোঁ আৰু সেইকাৰণেহে মই ফেব্ৰিক কৰি বেছি ভাল পাওঁ আৰু যিবিলাক এম্ব্ৰইডাৰী ফুল আছে এম্ব্ৰইডাৰী ফুলবিলাক ফেব্ৰিকত কেনেকুৱা লাগিব সেইটো এটা এক্সপেৰিমেণ্ট কৰি চোৱা হয় মোৰ আৰু ঠিক তেনেদৰে মই সেইটো কৰি চাওঁ আৰু দেখোঁ যে ভাল হয় আৰু ভাল হ'লে সেইটো আপোনালোকেও ট্ৰাই কৰি চাব পাৰে বুলিহে ময়ো আপোনালোকক শ্বেয়াৰ কৰোঁ গতিকে এইটো যে মই বনাই আছোঁ এইটো মই মষ্ট অফ দ্য টাইম মই এম্ব্ৰইডাৰীত দেখিছোঁ এম্ব্ৰইডাৰীত বিৰাট ধুনীয়া দেখি ফুলটো কিন্তু ফেব্ৰিকত কেনেকুৱা লাগে মই এতিয়ালৈকে গম পোৱা নাই কাৰণ মই ৰং কৰাই নাই আঁকিহে আছোঁ জাষ্ট আঁকি হ'লে মই ৰং কৰিম ৰং কৰাৰ পিছত গম পাম যে ফেব্ৰিকত কেনেকুৱা লাগিব সেই একেই ফুলটো গতিকে যদি ভাল লাগে আপোনালোকেও ট্ৰাই কৰি চাব পাৰিব